নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই বিশেষ ভিডিঅ'টোত আমি আলোচনা কৰিম মাৰ্কেটিং বুলিলে আচলতে কি বুজা যায়, কিয় ই ইমান গুৰুত্বপূৰ্ণ, কিদৰে ই আমাৰ দৈনন্দিন জীৱনত প্ৰতিফলিত হয়। আপুনি লক্ষ্য কৰিছেনে, একে ধৰণৰ ব্যৱসায় একে ঠাইত আৰম্ভ হ'লেও কিছুমানৰ সফল হয় আৰু আন কিছুমানে বন্ধ কৰি দিয়ে। এনে কিয় হয়? উভয়ে একে প্ৰডাক্ট বিক্ৰী কৰে, একে পৰিশ্ৰম কৰে, কিন্তু ফলাফল একেবাৰে বেলেগ। কিয়? কাৰণ সফল ব্যৱসায়ীগৰাকীয়ে কেৱল কাম কৰাই নহয়, তেওঁ ভালদৰে মাৰ্কেটিং কৰিব জানে। মাৰ্কেটিং বুলিলে কেৱল বিজ্ঞাপন বা এডভাৰটাইজমেণ্ট কৰাই বুজায় নেকি? আচলতে এডভাৰটাইজমেণ্ট হৈছে মাৰ্কেটিঙৰ এটা পাৰ্ট। সম্পূৰ্ণভাৱে মাৰ্কেটিং হৈছে কাষ্টমাৰক বুজিবলৈ চেষ্টা কৰা, কাষ্টমাৰৰ প্ৰয়োজন অনুসৰি প্ৰডাক্ট বা ছাৰ্ভিচ ডেভেলপ কৰা, প্ৰডাক্টৰ সঠিক প্ৰাইচ ঠিক কৰা আৰু সকলোতকৈ ইম্পৰ্টেণ্ট, কাষ্টমাৰৰ লগত বিশ্বাস গঢ়ি তোলা। আপুনি ষ্টুডেণ্ট হওক, টিচাৰ হওক, ডক্টৰ, ইঞ্জিনিয়াৰ, ফাৰ্মাৰ, আৰ্টিষ্ট, মাৰ্কেটিং সকলোকে প্ৰয়োজন হয়। মাৰ্কেটিং হৈছে এটা এভাৰগ্ৰীণ স্কিল, যি যিকোনো ছেক্টৰত যিকোনো সময়তে কামত আহে। এই ভিডিঅ'টো হ'বলৈ গৈ আছে আপোনাৰ আত্মবিকাশৰ আৰম্ভণি, গতিকে ভিডিঅ'টো শেষলৈকে চাব। মাৰ্কেটিঙৰ এটা ইম্পৰ্টেণ্ট টপিক হৈছে ব্ৰেণ্ডিং। ব্ৰেণ্ড চিম্পলি এটা নাম বা লগো হ'ব পাৰে, যাৰ দ্বাৰা মানুহৰ মাজত পৰিচয় পায়। আমাৰ নিজাৰ একোটা নাম আছে, নিজাৰ এটা পৰিচয় আছে। এয়াও এটা ব্ৰেণ্ড হয়। ইয়াক পাৰ্চনেল ব্ৰেণ্ডিং বুলি কোৱা হয়। যাৰ পাৰ্চনেল ব্ৰেণ্ডিং জনপ্ৰিয় হয়, তেওঁ যিকোনো ব্যৱসায়ত ফাৰ্ষ্ট গ্ৰ' কৰাৰ চান্স থাকে। আপোনালোকে দেখিছেই, আমাৰ সমাজৰ জনপ্ৰিয় ব্যক্তিসকল, কোনো এক্টৰ, প্লেয়াৰ বা সমাজৰ গণ্যমান্য ব্যক্তিসকল, এওঁলোকে বিভিন্ন কোম্পানীৰ প্ৰডাক্ট প্ৰমোশ্যন কৰে। ইয়াৰ ফলত কাষ্টমাৰৰ প্ৰডাক্টৰ প্ৰতি বিশ্বাস গঢ়ি উঠে। ফলত প্ৰডাক্টৰ বিক্ৰী বাঢ়ি যোৱাৰ সম্ভাৱনা থাকে। আপুনি নিজৰ ওপৰতে চাব পাৰে, যেতিয়া আপুনি কোনো প্ৰডাক্ট মাৰ্কেটৰ পৰা কিনিব বিচাৰে, কিন্তু মাৰ্কেটত বহুতো কোম্পানীৰ একে প্ৰডাক্ট পোৱা যায়, গতিকে আপুনি কোনটো কোম্পানীৰ প্ৰডাক্ট কিনিব? যদি আপুনি ফ'ল' কৰা কোনো জনপ্ৰিয় ব্যক্তিয়ে কোনো বিশেষ কোম্পানীৰ প্ৰডাক্ট প্ৰমোশ্যন কৰি থৈছে, তেন্তে আপুনি সেই কোম্পানীৰ প্ৰডাক্ট কিনিবলৈ সম্ভৱ মন যাব। এয়া হৈছে জনপ্ৰিয় ব্যক্তিগৰাকীৰ ব্ৰেণ্ড ভেলু। তেওঁ যি প্ৰমোশ্যন কৰিব, সেয়াই তেওঁ ফ'ল'ৱাৰ মনত বিশ্বাস গঢ়ি তুলিব। সম্ভৱ সেই প্ৰডাক্টেই তেওঁ ফ'ল'ৱাৰসকলে কিনিব। পাৰ্চনেল ব্ৰেণ্ড ভেলুৱে মাৰ্কেটিং সহজ কৰি তোলে। প্ৰত্যেকজন ব্যক্তিয়ে নিজৰ ব্ৰেণ্ড ভেলু বঢ়াব পাৰে, সেয়া তেওঁৰ কামৰ ওপৰত নিৰ্ভৰ কৰে। জনপ্ৰিয় ব্যক্তিসকলৰ সমান নহ'লেও এখন সমাজৰ এজন বিশ্বাসী মানুহ হিচাপে নিজৰ ব্ৰেণ্ড গঢ়িব পাৰে। তেতিয়া তেওঁ বিজনেছ কৰক বা অন্য কিবা কাম, সকলোতে তেওঁ সহায় পোৱা বা মানুহৰ ছাপোৰ্ট পোৱাৰ সম্ভাৱনা থাকে। এতিয়া জানো আহক মাৰ্কেটিঙৰ মূল বিষয়সমূহ। মাৰ্কেটিং সফল কৰিবলৈ কেইটামান উল্লেখনীয় ইম্পৰ্টেণ্ট পইণ্ট ফ'ল' কৰা হয়, যিকেইটা সৰু ব্যৱসায়ৰ পৰা আৰম্ভ কৰি আপুনি জনা যিমানবোৰ ডাঙৰ কোম্পানী আছে সকলোতে এপ্লাই হয়। গতিকে সেইকেইটা হৈছে: নম্বৰ 1, কাষ্টমাৰ চেণ্ট্ৰিক এপ্ৰ'চ, গ্ৰাহকক কেন্দ্ৰ কৰি কাম কৰা। মাৰ্কেটিঙৰ কেন্দ্ৰবিন্দু হৈছে গ্ৰাহক, গতিকে গ্ৰাহকৰ প্ৰয়োজন পচন্দৰ ওপৰত আধাৰিত হৈ ব্যৱসায়ৰ প্ৰত্যেকটো সিদ্ধান্ত ল'ব লাগে। যদি গ্ৰাহক সন্তুষ্ট হয়, তেন্তে সামগ্ৰী বিক্ৰী হ'ব আৰু দীঘলীয়া লাভ হয়। উদাহৰণস্বৰূপে ধৰক, এটা কোম্পানীয়ে নতুন চাবোন বনাইছে। তেওঁলোকে যদি নিজৰ মতে সুগন্ধি দিছে, দাম ৰাখিছে আৰু ৰং ঠিক কৰিছে, কিন্তু গ্ৰাহকে চাবোনৰ গন্ধ ভাল পোৱা নাই, দাম ধাৰণা কৰাতকৈ বেছি, তেতিয়া প্ৰডাক্ট সফল নহয়। কিন্তু যদি সেই কোম্পানীয়ে আগতেই গ্ৰাহকৰ পৰা ফিডবেক লয়, তেওঁলোকে কেনেধৰণৰ সুগন্ধি পচন্দ কৰে বা প্ৰডাক্টৰ পৰা কেনেধৰণৰ এক্সপেক্টেশ্যন ৰাখে ইত্যাদি, তেতিয়া গ্ৰাহকৰ ইচ্ছা অনুসৰি সামগ্ৰী নিৰ্মাণ কৰা হয়। এইটোৱে হৈছে কাষ্টমাৰ চেণ্ট্ৰিক এপ্ৰ'চ। ইয়াৰ মূল কথা এইটোৱে, যদি গ্ৰাহকক বুজা যায়, তেতিয়া গ্ৰাহকে প্ৰডাক্ট বুজি পাব। নম্বৰ 2, মাৰ্কেট ৰিচাৰ্চ, বজাৰ গৱেষণা। কোনো এটা প্ৰডাক্ট আমি বিক্ৰী কৰাৰ আগে
বজাৰ বুজাটো অত্যন্ত প্ৰয়োজন। মানুহে কি চাই, কিমান খৰচ কৰিব পাৰে, কোন ধৰণৰ মিডিয়াক সঁহাৰি দিয়ে, এইবোৰ ৰিচাৰ্চৰ জৰিয়তে বুজা হয়। সঠিক ৰিচাৰ্চে ভাল প্ৰডাক্ট আৰু সফল মাৰ্কেটিঙলৈ পথ দেখুৱায়। মাৰ্কেট ৰিচাৰ্চ ক'ত কেনেকৈ হয়? ছাৰ্ভে, মানুহক প্ৰশ্ন সুধি তথ্য লোৱা হয়। বিভিন্ন ধৰণৰ মানুহক আমি প্ৰশ্ন কৰি মাৰ্কেটৰ বিষয়ে জানিব পাৰোঁ। তেওঁলোকে কেনেকুৱা ধৰণৰ প্ৰডাক্ট গ্ৰহণ কৰে, কিমান দামৰ প্ৰডাক্ট তেওঁ কিনিব পাৰে, সেইসমূহৰ বিষয়ে আমি জানিব পাৰোঁ। ইণ্টাৰভিউ, ব্যৱসায়িক বিশ্লেষণ বা ফিডবেক লোৱা। যিকোনো এটা ব্যৱসায়ৰ প্ৰডাক্টসমূহ ফিডবেক লৈ আমি মাৰ্কেটৰ বিষয়ে জানিব পাৰোঁ। আৰু কেনেধৰণে প্ৰডাক্টটোৰ এটা সফল মাৰ্কেটিং ৰূপ দিব পাৰোঁ, কেনেধৰণে এটা প্ৰডাক্ট মানুহৰ সুবিধা অনুযায়ী ডেভেলপ কৰিব পৰা যায়, ইয়াক মাৰ্কেট ৰিচাৰ্চৰ জৰিয়তে বুজা যায়। অবজাৰভেশ্যন, বজাৰত কিমান লোক কেনেকৈ ক্ৰয় কৰে তাক লক্ষ্য কৰা। ডাটা এনালাইচিছ, অনলাইন বা অফলাইনত সংগ্ৰহ কৰা তথ্য পৰ্যালোচনা। এয়া হৈছে মাৰ্কেট ৰিচাৰ্চ কৰাৰ কিছুমান উপায়। মাৰ্কেট ৰিচাৰ্চৰ ফলত এটা কোম্পানীৰ কি লাভ হয়, এয়া জানো আহক এটা উদাহৰণ সহায়ত। যদি এটা কোম্পানীয়ে এবিধ নতুন চকলেট বজাৰত আনিব বিচাৰিছে, তেন্তে তেওঁলোকে জানিব লাগিব মানুহে কিমান মিঠা চকলেট পচন্দ কৰে, কোন দামৰ চকলেট বেছি বিক্ৰী হয়, কোন বয়সৰ লোকে চকলেট বেছি খায়। এইবোৰ বুজিলেহে তেওঁলোকে এটা সঠিক প্ৰডাক্ট ডিজাইন কৰিব পাৰিব। মাৰ্কেট ৰিচাৰ্চৰ মূল কথাই হৈছে বিক্ৰী কৰাৰ আগেয়ে শিকা বজাৰে কি কয়। নম্বৰ 3 নম্বৰ আছে প্ৰাইচিং, মূল্য। কোনো এটা প্ৰডাক্টৰ প্ৰাইচ এনেকুৱা হ'ব লাগে যে গ্ৰাহকৰ পক্ষে ই গ্ৰহণযোগ্য হয় আৰু কোম্পানীৰ বাবে লাভজনক হয়। প্ৰাইচ নিৰ্ধাৰণত কেইটামান কাৰকৰ ওপৰত নিৰ্ভৰ কৰা হয় আৰু সেইকেইটা কাৰক হৈছে উৎপাদনৰ খৰচ, এটা প্ৰডাক্ট নিৰ্মাণ কৰোঁতে কিমান টকাৰ খৰচ হ'ল, গ্ৰাহকৰ সহনক্ষমতা, কাষ্টমাৰ ইকনমিক কণ্ডিশ্যন চাই প্ৰাইচ ঠিক কৰা হয় যাতে এটা ভেলু ফৰ মানি প্ৰডাক্ট দিব পৰা যায় আৰু সকলোৱে কিনিব পাৰে। প্ৰতিযোগী কোম্পানীৰ প্ৰাইচ বা কম্পিটিশ্যন, একে প্ৰডাক্ট আন কোম্পানীয়ে কিমান প্ৰাইচত ৰাখিছে, কম্পিটিশ্যনৰ ওপৰত নিৰ্ভৰ কৰি প্ৰাইচ নিৰ্ধাৰণ কৰা হয়। বজাৰত থকা চাহিদা, প্ৰডাক্টটোৰ চাহিদা বা ডিমাণ্ড কিমান। প্ৰডাক্টৰ যদি ডিমাণ্ড কম তেন্তে তাৰ প্ৰাইচো কম হ'ব আৰু ডিমাণ্ড বেছি হ'লে প্ৰাইচো বেছি হয়। নম্বৰ 4 হৈছে প্ৰমোশ্যন। যদি কোনো সামগ্ৰী বা প্ৰডাক্ট ভাল হ'লেও মানুহে যদি নাজানে তেন্তে ইয়াৰ বিক্ৰী নহ'ব। গতিকে সঠিক প্ৰচাৰ কৰাটো অতি প্ৰয়োজন। প্ৰচাৰৰ উপায়সমূহ হৈছে এডভাৰটাইজমেণ্ট, য'ত নেকি নিউজ পেপাৰ, টিভি বা ইণ্টাৰনেটত এডভাৰটাইজমেণ্ট কৰা হয় আৰু ইয়াৰ পৰা মানুহে সেই প্ৰডাক্টটোৰ বিষয়ে জানে। নম্বৰ 5 নম্বৰত আছে ডিষ্ট্ৰিবিউশ্যন। সামগ্ৰী বা সেৱাক ঠিক সময়ত ঠিক স্থানত সহজে গ্ৰাহকে পাব পৰা ব্যৱস্থাটোক ডিষ্ট্ৰিবিউশ্যন হয়। ডিষ্ট্ৰিবিউশ্যন অনলাইন আৰু অফলাইন দুইটাৰ মাধ্যমতে হ'ব পাৰে। ডিষ্ট্ৰিবিউশ্যনৰ এটা মডেল হৈছে হ'লচেলাৰ, ৰিটেইলাৰ এণ্ড কনজিউমাৰ। কনজিউমাৰ মানে আমি, যিসকল কাষ্টমাৰে প্ৰডাক্টটো কিনে। ডিষ্ট্ৰিবিউশ্যনৰ মূল কথাটোৱে হৈছে সামগ্ৰী গুণৱান হ'লেই নহয়, সেয়া মানুহৰ হাতলৈ সঠিকভাৱে নাপালে বিক্ৰী নহ'ব। এয়া হৈছে ডিষ্ট্ৰিবিউশ্যনৰ মূল কথা। নম্বৰ 6 নম্বৰত আছে লং টাৰ্ম ৰিলেশ্যনশ্বিপ, গ্ৰাহকৰ সৈতে দীঘলীয়া সম্পৰ্ক গঢ়ি তোলা। এটা ব্যৱসায়ত কাষ্টমাৰ সৈতে দীঘলীয়া সম্পৰ্ক গঢ়ি তোলা বহুত ইম্পৰ্টেণ্ট। কেৱল প্ৰডাক্ট বিক্ৰী কৰিলেই লং টাৰ্ম ৰিলেশ্যনশ্বিপ হ'ব নোৱাৰে। বিক্ৰীৰ পিছতো ভাল সেৱা, নিয়মীয়া যোগাযোগ, অফাৰ আৰু ফিডবেকৰ মাধ্যমত গ্ৰাহকৰ সৈতে বিশ্বাস আৰু সম্পৰ্ক গঢ়ি তুলিব লাগে। এই সম্পৰ্কে পুনৰ ক্ৰয় আৰু মুখে মুখে ব্যৱসায়ৰ প্ৰচাৰত সহায় কৰে। উদাহৰণস্বৰূপে আপুনি এটা মোবাইল কিনিলে, অৰ্থাৎ কোম্পানীয়ে মোবাইলটো আপোনাক বিক্ৰী কৰিলে। তাৰপিছত কিবা সমস্যা হ'লে আপুনি হেল্পলাইনত ফোন কৰিলে আৰু কোম্পানীৰ ছাৰ্ভিচ ছিষ্টেমে আপোনাৰ প্ৰব্লেমটো ছল্ভ কৰিলে। আপুনি কোম্পানীৰ ছাৰ্ভিচত সন্তুষ্ট হ'ল আৰু পিছত আপুনি এই কোম্পানীৰ ফোন আপোনাৰ পৰিয়ালৰ অন্যান্য সদস্যসকলকো ল'বলৈ ছাজেষ্ট কৰা হ'ল। পিছত আপোনাৰ পৰিয়ালৰ আন সদস্যও সেই কোম্পানীৰ মোবাইলে কিনে। এইটোৱে হৈছে
ৰিলেশ্যনশ্বিপ মাৰ্কেটিং। আৰু ইয়াৰ মডেলটো এনেধৰণৰ: কাষ্টমাৰ ছেটিছফেকশ্যন প্লাছ ট্ৰাষ্ট, বিশ্বাস আৰু পুনৰ ক্ৰয়, ৰিপাৰ্চেছ। ইয়াৰ মূল কথাটোৱে হৈছে যদি গ্ৰাহকৰ মন জয় কৰিব পৰা তেন্তে তেওঁলোকে পুনৰ ক্ৰয় কৰিবলৈ আহিব। মাৰ্কেটিঙৰ আৰু এটা ইম্পৰ্টেণ্ট টপিক হৈছে বাইং মটিভ। মাৰ্কেটিঙত কাষ্টমাৰ বাইং মটিভ জনাটো বহুত ইম্পৰ্টেণ্ট। আপুনি কেতিয়াবা ভাবিছেনে আমি কিয় এটা বস্তু কিনো? কি কাৰণত মানুহে এটা ফোন, কাপোৰ বা গাড়ী কিনে? বাইং মটিভ বুলিলে সেইবোৰ কাৰণক বুজায় যিবোৰে এজন গ্ৰাহকক এটা বস্তু বা সেৱা ক্ৰয় কৰিবলৈ বা কিনিবলৈ অনুপ্ৰেৰণা দিয়ে। আৰু এই কাৰণবোৰ ইম'চনেল বা যুক্তিসংগত, ৰেচনেল হ'ব পাৰে। বাইং মটিভ জনাটো কিয় প্ৰয়োজন হয়? 1 নম্বৰত আছে গ্ৰাহকৰ মনোভাৱ বুজিবলৈ, সঠিক মাৰ্কেটিঙৰ ষ্ট্ৰেটেজি নিৰ্ধাৰণ কৰিবলৈ, প্ৰডাক্টৰ উন্নয়ন, বিজ্ঞাপন আৰু দাম স্থিৰ কৰিবলৈ। টাইপছ অফ বাইং মটিভ। নম্বৰ 1, নিডছ এণ্ড ৱান্ট, প্ৰয়োজন আৰু ইচ্ছা। মানুহে জীৱন ধাৰণৰ বাবে যিবোৰ বস্তু অত্যন্ত প্ৰয়োজন, যেনে খাদ্য, পানী, বাসস্থান, ঔষধ ইত্যাদি, এইসমূহক নিড বা প্ৰয়োজন বুলি কোৱা হয়। এইখিনি হৈছে প্ৰয়োজনীয় বস্তু। ইয়াৰ দ্বাৰাই মানুহে ছাৰ্ভাইভ কৰে। আৰু ৱান্ট, ইচ্ছা হৈছে প্ৰয়োজনৰ উপৰিও অধিক সুবিধা বা অভিলাষৰ বাবে যি বস্তু বিচৰা হয়, যেনে ফোন, ব্ৰেণ্ডেড জোতা, গাড়ী ইত্যাদি। এইসমূহ হৈছে ৱান্ট। এইকেইটা বস্তু মানুহৰ জীৱনত নহ'লেও চলে, কিন্তু ইয়াক ইচ্ছা কৰি মানুহে ল'ব পাৰে। উদাহৰণস্বৰূপে মানুহে জীয়াই থাকিবলৈ নতুবা ভোক নিৰাময়ৰ বাবে ৰুটি আৰু ভাত খায়, এয়া হৈছে নিড। আৰু কেতিয়াবা পিজ্জা খায় কাৰণ ভাল পায় বা পিজ্জা খাই ভাল লাগে, এইটো হৈছে ৱান্ট। নম্বৰ 2, ইম'চনেল মটিভ। এই ধৰণৰ বাইং মটিভ সম্পূৰ্ণৰূপে মনোভাৱৰ ওপৰত নিৰ্ভৰ কৰে। মানুহে সুখ, ভালপোৱা, সান্তনা, সামাজিক স্বীকৃতি বা আত্মসন্তুষ্টিৰ বাবে কোনো বস্তু ক্ৰয় কৰে বা কোনো বস্তু কিনে। উদাহৰণস্বৰূপে এজন যুৱকে নিজৰ পাৰ্চনেল প্ৰেজেণ্টেশ্যনৰ বাবে দামী পাৰফিউম ক্ৰয় কৰে। আৰু এটা কথা, এগৰাকী মহিলাই নিজৰ বাচ্ছাৰ সুখৰ বাবে চকলেট ক্ৰয় কৰে। ইও এটা ইম'চনেল মটিভ। নম্বৰ 3, ৰেচনেল মটিভ, যুক্তিসংগত কাৰক। এই ৰেচনেল মটিভত কাষ্টমাৰে চিন্তা কৰে যে কিমান টকা খৰচ কৰি কিমান লাভ পাব পাৰি। নম্বৰ 4, এছপিৰেশ্যনেল মটিভ। এই মটিভত মানুহে নিজৰ পদ, মৰ্যাদা বা ষ্টেটাছ, ব্যক্তিত্বৰ উন্নয়ন বা সমাজত ভাল দৰ্শন দিবলৈ কিছু বস্তু ক্ৰয় কৰে। কেতিয়াবা নিজকে সমাজত উন্নত প্ৰমাণ কৰিবলৈ বস্তু কিনে বা সমাজত উচ্চ দেখুৱাবলৈ। উদাহৰণস্বৰূপে এজন মানুহে আইফোন ক্ৰয় কৰে কেতিয়াবা ফোনৰ প্ৰয়োজনতকৈ অধিক ষ্টেটাছত দেখুৱাবলৈ। এটা দামী ঘড়ী বা ডিজাইনাৰ কাপোৰ পিন্ধা, এইবোৰ হৈছে এছপিৰেশ্যনেল মটিভ বা নিজৰ ষ্টেটাছ উচ্চ দেখুৱাবৰ বাবে কিনা কিছুমান প্ৰডাক্ট। বন্ধু-বান্ধৱীসকল, এই ভিডিঅ'টোত আমি মাৰ্কেটিঙৰ গুৰুত্বৰ ওপৰত আলোচনা কৰিলোঁ। চমুকৈ ক'ব গ'লে আমি আলোচনা কৰিলোঁ মাৰ্কেটিং মানে কেৱল বিক্ৰী কৰাই নহয়। মাৰ্কেটিং মানে হৈছে গ্ৰাহকৰ মন বুজি পোৱা, নতুন চাহিদা সৃষ্টি কৰা, ইন'ভেশ্যন কৰা আৰু এক দীঘলীয়া সম্পৰ্ক গ্ৰাহকৰ লগত গঢ়ি তোলা। যদি এই ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা নতুন কথা শিকিলে তেন্তে লাইক কৰিব। যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। কমেণ্টত জনাব আপুনি ক'ত মাৰ্কেটিঙৰ গুৰুত্ব বেছি অনুভৱ কৰিছে। আপুনি যদি কোনো টপিকৰ ওপৰত ভালদৰে জানিব বিচাৰে তেন্তে কমেণ্টত জনাব। মই পৰৱৰ্তী ভিডিঅ'ত সেই টপিকবোৰৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকলৈ আগবঢ়াম। আজিৰ ইমানেই। আৰু মনত ৰাখক, মাৰ্কেটিং কেৱল বিক্ৰী নহয়, ই হ'ল বিশ্বাস, সম্পৰ্ক আৰু আগবঢ়োৱাৰ চিন্তা।